সাম্প্রতিক সময়ৰ প্ৰতিচ্ছবিত ভাৰত ৰাজৰ কবিতা এৰি দিয়া আধিপত্যৰ সংগ্ৰাম। ৰাজপথ ৰাঙলি হোৱা নাই, শুনা নাই বাৰুদৰ গৰ্জন, তথাপিও বিশ্বৰ বুকুত শাৰী শাৰী মৰা হ কফিনত বন্ধ হৈছে উহা, একবিংশ শতিকাৰ মানৱ আতংকিত, কবৰস্থানত নাই তিনি হাত দৈৰ্ঘ্য ডেৰ হাত প্ৰস্থৰ মাটি, শ্মশানতো নাই চন্দাল, পৰি ৰৈছে শাৰী শাৰী মৰাহ, ক'ত হেৰাল গৰ্ব অহংকাৰ, শেষ হ'ল আভিজাত্য, সৃষ্টি বিজ্ঞান প্ৰকৃতিৰ মাথো মানৱৰ মৃত্যু যাত্ৰা, কোনে শুনিব শিশুৰ ক্ৰন্দন, বৃদ্ধক জনাব কোনে শেষ বিদায়, দূৰৈৰ পৰাই অন্তিম শ্ৰদ্ধা, মাতৃৰ উম নাপালে কেঁচুৱাই, এয়াও এক যুদ্ধ, তৃতীয় বিশ্বযুদ্ধ, জৈৱিক অস্ত্ৰৰ ১৯১৪ অথবা ১৯৩৯ নহয়, এইবাৰ ২০২০ বিশ্ব কপোৱা সংসাৰী যুঁজ, বিশ্বৰ বুকুত আধিপত্যৰ সংগ্ৰাম, ইউহানত বাজিল মহাৰণৰ ৰণসিঙা, ১২,০০০ কিলোমিটাৰ দূৰত কঁপি উঠিল পুঁজিবাদৰ দুৰ্গ, মাও চেতুঙৰ অত্যাধুনিক কমিউনিষ্টৰ শীতল অস্ত্ৰৰ গৰ্জনত বজ্ৰপাত পৰিল কলম্বাছৰ আমেৰিকা, নেপোলিয়নৰ ফ্ৰান্স অথবা স্পেইন ইটালী, হিৰোশ্বিমা নাগাছাকি হ'ব ইউৰোপৰ বহুতো দেশ, ৰঙা মাটিত বাজিব যুদ্ধ জয়ৰ হাত চাপৰি, হে মানৱ পৰিহাৰ কৰা যুদ্ধ, আধিপত্যৰ সংগ্ৰাম, শিশুৰ মুখত বিৰিঙি উঠক হাঁহি, অনুসৰণ কৰা ফিডেল কাষ্ট্ৰোৰ কিউবাৰ সমাজবাদ, উন্নত কৰা স্বাস্থ্য শিক্ষা, জীয়াই থাকিব মানৱতা, হিংসাৰে নহয় হাঁহিৰে জয় কৰা জগত, নালাগে পাৰমাণৱিক বোমা, এণ্টিবেলিষ্টিক মিছাইল পাৰা যদি ভগাই দিয়া, মানৱতা সমতা আৰু ভাতৃত্ববোধ।